মই আজি সম্পূৰ্ণ নতুন এটা ৰেচিপি লৈ আহিছোঁ একদম থলুৱা ৰেচিপিটোকে খুব ধুনীয়াকৈ মই প্ৰেজেণ্ট কৰিছোঁ চাব আপোনালোকে প্ৰথমৰ পৰা শেষলৈ গম পাব চালে এতিয়া চাওক মই পাতটো ভালকৈ বাছি ধুই লৈছোঁ ধুই লৈ মই কি কৰিছোঁ ৰাফলি কাটি লৈছোঁ চাওক মিহিন মিহিন কাটাৰ দৰকাৰ নাই এটা ৰাফলি হাতেদিও ফালিব পাৰে চুৰি দিও কাটি ল'ব পাৰে ফালি লৈছোঁ এতিয়া মই চাওক গেছত পানী বহাই দিছোঁ পানীখিনি উতল অহাৰ লগে লগে 4 কাপমান পানী দিছোঁ উতল অহাৰ লগে লগে মই পাতখিনি তাতে দি দিছোঁ দিয়াৰ পাছত মই অনলি 2 মিনিট মই পাতখিনি ইয়াতে হ'ব দিম 2 মিনিট পাছতে মই নমাই পেলাম বেছি নিসিজাব তেতিয়াহ'লে ইয়াৰ গুণটো গুচি যাব চাওক পানীখিনি মই এতিয়া চেকি ল'ম চেকি লৈ একদম পুৰা ঠাণ্ডা হ'ব দিম চাওক পানীখিনি মই চেকি লৈছোঁ পানীখিনি পেলাই নিদিব কিবা তৰকাৰী দি দিব পাৰিব এতিয়া মই চাওক একদম ঠাণ্ডা হ'ব দিম ঠাণ্ডা হোৱাৰ পাছত মই এইটো মিক্সাৰ জাৰত দি দিম কেঁচা জ্বলা দিছোঁ নিমখ দিছোঁ এতিয়া মই এটা পিঁয়াজ দিছোঁ কেঁচা জ্বলা নিমখ পিঁয়াজ দি মই মিক্সিত একদম পেষ্ট কৰি ল'ম চাওক মোৰ পেষ্ট হৈ গৈছে এতিয়া মই গেছত যাম আহক মই গেছত যাওঁ গেছত মই 1 চামুচ তেল দিছোঁ চাওক সেই 1 চামুচ তেলত মই নহৰু গোটা নহৰু মই অলপমান ভাজি ল'ম ভাজা হৈ গৈছে চাওক মোৰ এই 1 মিনিট 1.5 মিনিটমান ভাজি ল'ম ভাজি মই নমাই থলোঁ এইটো মই ডেকৰেশ্যন কামত লগাম এতিয়া মই আধা চামুচ থেতালি লোৱা নহৰু মই ইয়াতে দিছোঁ চাওক আধা চামুচ দি দিছোঁ এতিয়া চাওক কালি জিৰাও মই অলপমান তেলত দি দিছোঁ দেখিছেনে দুইখিনি দি মই ভাজি লৈছোঁ লৈ এতিয়া যেতিয়া ভাজা হ'ল তেতিয়া মই পেষ্ট কৰা কোমোৰাৰ পাতখিনি মই দি দিছোঁ চাওক এইখিনি একদম ভালকৈ ভাজিম ইয়াত মই এচামুচ চফৰ গুড়ি দিছোঁ স্কিপ হৈ গ'ল আপোনালোকে চফৰ গুড়ি দি ল'ব পাৰে এতিয়া চাওক বাটি এটা মোৰ হৈ গৈছে এতিয়া মই বাটি এটা তেল সানি লৈছোঁ তেল সানি লৈ এইখিনি দি দিছোঁ এতিয়া মই ডেকৰেশ্যন কৰিম চাব এতিয়া হেঁচি লৈছোঁ তেল সানি ল'ব নহ'লে কিন্তু উঠি নাহিব চাওক মই কাঁহীটো কেনেকৈ কৰি মই কাঁহীখনত দিছোঁ আপোনালোকে নিশ্চয় চাব পাৰিছে এতিয়া চাওক সেই যে ভাজি লোৱা নহৰুখিনি মই সৰুকৈ কাটি লৈছোঁ কাটি লৈ মই মাজত ডেকৰেশ্যনৰ কাৰণে দিছোঁ চাওক দেখিছেনে এতিয়া চাব এইখিনি দিয়াৰ পাছত মই কি কৰোঁ নেক্সট ষ্টেপটো মই কি কৰোঁ থলুৱা বস্তু কেনেকৈ ধুনীয়াকৈ এটা প্ৰেজেণ্ট কৰি মই লোভনীয় কৰি তুলিছোঁ চাওক এতিয়া মই চিপছ লৈছোঁ চাওক চিপছৰ পেকেটটো লৈ মই দুটা চিপছ লৈছোঁ 5 টকা দামৰ দুটা লৈছোঁ লৈ চিপছটো মই চাওক পথালিকৈ মই এই শাকৰ পিটিকা যে বনালোঁ চাটনি যে বনালোঁ সেইখিনি চাৰিওফালে মই দি দিছোঁ চাওক ধুনীয়া এটা ডেকৰেশ্যন হয় আপোনালোকে দেখিলে গম পাব চাওক এটা লাইন দি লৈছোঁ এটা লাইন দিয়াৰ পাছত দুটাৰ মাজত আকৌ এটাকৈ সোমাই দিম তাৰ ওপৰত দিম চাওক দুটাৰ মাজত ওপৰত দিছোঁ দেখিছেনে এনেকৈ ওপৰত আকৌ এটা লেয়াৰ দি দিছোঁ চাওক দেখিছেনে এনেকৈ আপোনালোকে একদম ওপৰলৈও দিব পাৰে মই অনলি 2 লাইন দিছোঁ চাওক কি ধুনীয়া হৈছে দেখিছেনে একদম খাওঁ লাগিছে দেখিলেই খাওঁ লাগে চাওক দেখিছেনে মোৰ ৰেচিপিটো যদি ভাল লাগিছে এটা লাইক কৰি দিব যদি বেছি ভাল লাগিছে নতুনবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ